এতিয়া অসমত দুজন চিফ আছে, দুজন চিফৰ নেতৃত্বত এতিয়া অসম চলি আছে। এজন হৈছে চিফ মিনিষ্টাৰ, এজন হৈছে কমাণ্ডাৰ ইন চিফ। 1989 চনত এনেকুৱা পৰিৱেশেই হৈছিলে, তেতিয়াও এজন চিফ মিনিষ্টাৰ আছিলে প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া, অসম গণ পৰিষদৰ চৰকাৰ, আৰু এজন আছিলে কমাণ্ডাৰ ইন চিফ পৰেশ বৰুৱা ডাঙৰীয়া। পৰৱৰ্তী সময়ত কেন্দ্ৰই উপায় নাপায় অসমত ৰাষ্ট্ৰপতি শাসন দিবলৈ বাধ্য হৈছিলে, অগপৰ শাসনকাল শেষ হৈছিলে। এতিয়া বিজেপি চৰকাৰ, এজন আছে চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আৰু এজন হৈছে কমাণ্ডাৰ ইন চিফ পৰেশ বৰুৱা ডাঙৰীয়া। এতিয়া অসম চৰকাৰ মন্ত্ৰীসকল নিজে কনফিউজ, মন্ত্ৰীসকলেই ভালকৈ ধৰিব পৰা নাই যে চিফ মিনিষ্টাৰ বেছি শক্তিশালী নে আলফাৰ কমাণ্ডাৰ ইন চিফ বেছি শক্তিশালী। এতিয়া মন্ত্ৰীয়ে নিৰাপত্তা বিচাৰি কমাণ্ডাৰ ইন চিফক পাৱে পৰিহৰি কৰিবলগীয়া হৈছে। এতিয়া মন্ত্ৰীক চিফ মিনিষ্টাৰে চৌকচ কৰি বুজাবলগীয়া হৈছে যে কমাণ্ডাৰ ইন চিফ নহয়, চিফ মিনিষ্টাৰ বেছি পাৱাৰফুল। গতিকে অসমত প্ৰকৃতাৰ্থত পৰিৱেশ পৰিস্থিতি কি, সেয়া তিনিচুকীয়াৰ প্ৰতিনিধি সঞ্জয় কিষাণ ডাঙৰীয়াই ভালকৈ উপলব্ধি কৰিছে যে উচ্চ শিক্ষিত নিবনুৱাই মূৰে কপালে হাত দি হতভম্ব হৈ এই চৰকাৰৰ পৰিৱৰ্তনৰ আশাক তেওঁলোকে বাদ দি এতিয়া শ শ ল'ৰা আলফালৈ যাবলৈ আৰম্ভ হৈছে, যিটো কাৰণে তিনিচুকীয়াৰ পৰা অসমত প্ৰতিনিধিত্ব কৰা মন্ত্ৰী সঞ্জয় কিষাণে চাৰিওফালে নিৰাপত্তা বেষ্টনীয়ে এস্কৰ্ট পাইলট থকাৰ পিছত, ঘৰত হাউচ গাৰ্ড থকাৰ পিছত এতিয়া আলফা সেনাধ্যক্ষক ভৰিত ধৰিবলৈ ঘূৰি ফুৰিছে আৰু মুখ্যমন্ত্ৰীয়ে তেওঁক বুজাবলগীয়া হৈছে। গতিকে কেন্দ্ৰই হস্তক্ষেপ কৰাৰ সময় সমাগত। 1989 চনৰ পৰিৱেশ এ জি পি শাসনত যেনেকুৱা হৈছিল, এতিয়া বিজেপি শাসনৰ যে সেইফালে গতি কৰিছে, আৰু মুখ্যমন্ত্ৰী যে কৈছিল যে চিটি বাছত ঘূৰিব অসমৰ নিৰাপত্তাৰক্ষীৰ প্ৰয়োজন নাই, তাক আজি সঞ্জয় কিষাণ ডাঙৰীয়াই স্পষ্টকৈ তেওঁ প্ৰকৃত ছবিখন মুখ্যমন্ত্ৰী চকুৰ আগত দেখুৱাই দিলে। এতিয়া অসমত দুজন চিফ আছে, দুজন চিফৰ নেতৃত্বত এতিয়া অসম চলি আছে। এজন হৈছে চিফ মিনিষ্টাৰ, এজন হৈছে কমাণ্ডাৰ ইন চিফ। 1989 চনত এনেকুৱা পৰিৱেশেই হৈছিলে, তেতিয়াও এজন চিফ মিনিষ্টাৰ আছিলে প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া, অসম গণ পৰিষদৰ চৰকাৰ, আৰু এজন আছিলে কমাণ্ডাৰ ইন চিফ পৰেশ বৰুৱা ডাঙৰীয়া। পৰৱৰ্তী সময়ত কেন্দ্ৰই উপায় নাপায় অসমত ৰাষ্ট্ৰপতি শাসন দিবলৈ বাধ্য হৈছিলে, অগপৰ শাসনকাল শেষ হৈছিলে। এতিয়া বিজেপি চৰকাৰ, এজন আছে চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আৰু এজন হৈছে কমাণ্ডাৰ ইন চিফ পৰেশ বৰুৱা ডাঙৰীয়া। এতিয়া অসম চৰকাৰ মন্ত্ৰীসকল নিজে কনফিউজ, মন্ত্ৰীসকলেই ভালকৈ ধৰিব পৰা নাই যে চিফ মিনিষ্টাৰ বেছি শক্তিশালী নে আলফাৰ কমাণ্ডাৰ ইন চিফ বেছি শক্তিশালী। এতিয়া মন্ত্ৰীয়ে নিৰাপত্তা বিচাৰি কমাণ্ডাৰ ইন চিফক পাৱে পৰিহৰি কৰিবলগীয়া হৈছে। এতিয়া মন্ত্ৰীক চিফ মিনিষ্টাৰে চৌকচ কৰি বুজাবলগীয়া হৈছে যে কমাণ্ডাৰ ইন চিফ নহয়, চিফ মিনিষ্টাৰ বেছি পাৱাৰফুল। গতিকে অসমত প্ৰকৃতাৰ্থত পৰিৱেশ পৰিস্থিতি কি, সেয়া তিনিচুকীয়াৰ প্ৰতিনিধি সঞ্জয় কিষাণ ডাঙৰীয়াই ভালকৈ উপলব্ধি কৰিছে যে উচ্চ শিক্ষিত নিবনুৱাই মূৰে কপালে হাত দি হতভম্ব হৈ এই চৰকাৰৰ পৰিৱৰ্তনৰ আশাক তেওঁলোকে বাদ দি এতিয়া শ শ ল'ৰা আলফালৈ যাবলৈ আৰম্ভ হৈছে, যিটো কাৰণে তিনিচুকীয়াৰ পৰা অসমত প্ৰতিনিধিত্ব কৰা মন্ত্ৰী সঞ্জয় কিষাণে চাৰিওফালে নিৰাপত্তা বেষ্টনীয়ে এস্কৰ্ট পাইলট থকাৰ পিছত, ঘৰত হাউচ গাৰ্ড থকাৰ পিছত এতিয়া আলফা সেনাধ্যক্ষক ভৰিত ধৰিবলৈ ঘূৰি ফুৰিছে আৰু মুখ্যমন্ত্ৰীয়ে তেওঁক বুজাবলগীয়া হৈছে। গতিকে কেন্দ্ৰই হস্তক্ষেপ কৰাৰ সময় সমাগত। 1989 চনৰ পৰিৱেশ এ জি পি শাসনত যেনেকুৱা হৈছিল, এতিয়া বিজেপি শাসনৰ যে সেইফালে গতি কৰিছে, আৰু মুখ্যমন্ত্ৰী যে কৈছিল যে চিটি বাছত ঘূৰিব অসমৰ নিৰাপত্তাৰক্ষীৰ প্ৰয়োজন নাই, তাক আজি সঞ্জয় কিষাণ ডাঙৰীয়াই স্পষ্টকৈ তেওঁ প্ৰকৃত ছবিখন মুখ্যমন্ত্ৰী চকুৰ আগত দেখুৱাই দিলে।